Waduh. Kini gua lagi sih. এক ঘন্টার মূরত টিকিট পাই গেল। এতিয়া আমি গৈছো শো চাবলৈ। আমি এতিয়া টিকেট লৈ কিনে শ্ব'টো চাব যাচ্ছো 2:15 শ্ব'। হেল্ল' গাইজ, আপোনালোক তানবীৰ ব্লগলৈ স্বাগতম অন্য এটা ভিডিঅ'লৈ। আমি যোৱাকালি গুৱাহাটী আহিলোঁ, আজি ছানডে, গতিকে গুৱাহাটীৰ অকণমান পৰিৱেশ দেখাম, গুৱাহাটীৰ চাইট চিন কিছুমান দেখাবলৈ ওলাইছোঁ আপোনালোকক। তো আপোনালোকে তানবীৰ ব্লগৰ ভিডিঅ'বিলাক চাই থাকিব, আৰু যদি ভিডিঅ'বিলাক ভাল লাগে আপোনালোকে লাইক ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰি দিব। আহি আহি এতিয়া আমি গুৱাহাটী তাৰকা গৃহত উপস্থিত হ'লোঁ। তো তাৰকা গৃহৰ ভিতৰত গৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কি পৰিৱেশ, কিমান মানুহ আছে। আপোনালোকক ভিতৰৰ পৰিৱেশটো চাই লওক কেনেকুৱা আছে কি আছে। ভিতৰৰ পৰিৱেশ বহুত মানুহৰ লানি নিচিগা ভিৰ। বাহিৰৰ পৰিৱেশটো একদম প্ৰকৃতিটো বঢ়িয়া লাগিছে, ধুনীয়া লাগিছে, খুবেই ধুনীয়া। মানুহ আছে বহুত শাৰী পাতি, কিন্তু টিকেট কাটিব পাৰিম নে নোৱাৰিম অকণমান চেষ্টা কৰোঁ, ট্ৰাই কৰি লওঁ। যদি চেষ্টা কৰিম আমাৰ তানবীৰক আজি তাৰকা গৃহ দেখাবলৈ, সিও বহুত এক্সাইটেড হৈছে তাৰকা গৃহ চাবৰ কাৰণে। আপোনালোকক চাই থাকক, তাৰকা গৃহত উপস্থিত হ'লোঁ। তো গতিকে তাৰকা গৃহত ইমান মানুহৰ লাইন টিকেট ল'বলৈ বহুত টাইম লাগিব। তো চাওঁ, চেষ্টা কৰোঁ কিমান জলদি টিকেটটো ল'ব পাৰোঁ। তো এতিয়া বাজিছে এটা বজাত অসমীয়া শ্ব' আছে, ভাবিছিলোঁ অসমীয়া শ্ব'টো চাম বুলি, কিন্তু টিকেটৰ কাৰণে আমি ৰখিব লগা হ'ল। যদি নহয় 2:00 শ্ব'টো চাম। ইয়াতে তানবীৰ আৰু তানবীৰৰ মাক ৰখিছে টিকেট লৈ আহিম বুলি, কিন্তু এতিয়ালৈকে টিকেট ল'ব পৰা নাই। কি খাই যাবে তানবীৰ, কেনেকুৱা লাগিছে? বেচাৰা ৰখি ৰখি ব'ৰ হৈ গৈছে, সেইকাৰণে আইচক্ৰীম খোৱাত লাগিল। এইটো আকৌ কিবা এটা লৈ আহিলে, কি আনিলা এইটো, কি হয় এইটো? গলা আৰু মানুহে, গুৱাহাটীৰ মানুহে চিনি পাব কি গলা, কি চুচকি, কি কুলফি। তোমালোকে খা, তোমালোকৰে দিন, এ মজা। তুমি এনেও খাওঁ, খোৱা বেছিকৈ খোৱা, অলপ এনে ক্ষীণ হৈছে না, অলপ খোৱা। এনেকৈ গৈ গৈ টিকেট ল'ব গৈ আছোঁ, ৰখোঁতে ৰখোঁতে আমনি লাগি গ'ল। ইয়াতে মানুহবিলাক টিকেটৰ কাৰণে শাৰী পাতি পাতি ভাগৰি পৰিছে, শেষত তলতে বহিব ধৰিলে। তো ইয়াৰ পৰাই মই ইয়াৰ কৰ্তৃপক্ষক এটাই অনুৰোধ জনাম যে ইয়াৰে টিকেট ব্যৱস্থাটো যাতে অনলাইন ছিষ্টেম কৰে। আজিকালি এনেকৈ শাৰী পাতি টিকেট লোৱা ছিষ্টেম ক'তো নাই, তো গতিকে অনলাইন ছিষ্টেম কৰক। ফাইনেলি টিকেট কাউণ্টাৰ আহি পালোঁ। 3টা দিব, 3টা টিকেট দিব। ফাইনেলি এক ঘণ্টাৰ মূৰত টিকেট পাই গ'লোঁ। এতিয়া আমি গৈছোঁ শ্ব' চাবলৈ। আমি আহি পাইছিলোঁ 1:00, এতিয়া বাজিল 2:10, প্ৰায় এক ঘণ্টা ৰখিলোঁ। এতিয়া আমি 2:15 শ্ব'টো চাম আৰু, এইফালে বৰষুণো দিছে লাহে লাহে। লৈ ল'লোঁ, আমি এতিয়া টিকেট লৈ কিনে শ্ব'টো চাব যাচ্ছোঁ 2:15 শ্ব'। এনেদৰে আমি তাৰকা গৃহৰ ভিতৰত প্ৰৱেশ কৰিলোঁ। বস্তুবিলাক ইয়াতে ৰাখিব দিলে, লগতে মোবাইল ফোনো চুইচ অফ কৰিব দিলে, মোবাইলটো অফ কৰি দিলে, ঠিক আছে। তাৰ আমি এইদৰে আহি ভিতৰত বহি ল'লোঁ। তো ভিতৰত মোবাইল ফোন আৰু ভিডিঅ'গ্ৰাফী এলাও নাই, আৰু ভিতৰত লাইট বন্ধ কৰি দিব যিহেতু। তো আপোনালোক অকণমান দেখাবলৈ চেষ্টা কৰিম, তো ভিডিঅ' কোৱালিটি ইমান ঠিক নহ'ব, আৰু ভিতৰত ভিডিঅ'গ্ৰাফী কৰা ইলিগেল হয়। তথাপিও আপোনালোকক 2 মিনিটমান দেখাবলৈ চেষ্টা কৰিম, আহক ভিডিঅ'টো চাওক।
আর আপনাদেরকে এই অনুরোধ করি যে আপনাদের ইয়াতে আহক আর শো উপভোগ করক, বহুতে মজা লাগিব। টিকেটের পয়সাও যেহেতু বেশি নয়, মাত্র 50 টাকা, তো গতি আপনাদেরকেও আহক, আপনাদের লড়া ছলিক দেখক তারকাগৃহ, ভাল লাগিব, চাই ভাল পাব সিহতে। আমি ওলাই আলো, বহুত বরষুণ দিছে, আমি অকান আগত গিয়ে কিনা খাব লাগিব, ভোক লাগিছে। ইমান মানুষ হিসাবে আপনার দেখা আছো, নেক্সট শোর কারণে বহুত মানুষ, আর ইয়াতে নেক্সট শো চাবর কারণে মানুষ শারি পাতি আছে, ইমান মানুষ আপনার দেখিছে। এই গরমত মানুষবিল বোর হয়ে গেছে লাইন পাতি পাতি, তো আমার তো সবাই হল, তো আমি গিয়ে থাকো, বরষুণও পড়ছে যেহেতু আমি গিয়ে থাকাই ভাল হব। ফাইনালি আমি তারকা গৃহরপা শো চাই ওলাই আলো, এটা বরষুণ পড়িছে আর ভোকো লাগিছে, এটা 3টা বাজিল, গতি চাই কিনে ভালো লাগিল। কেনকা লাগিল তানবীর, কেনকা লাগিল? তো আমি এটা অল্প আগত গই কিনা খাই লম, আর ভিডিওটো এখানে শেষ করছো, যদি ভিডিওটো ভাল লাগিলে লাইক আর শেয়ার করে দিব, লগতে কমেন্ট করিব, কেনকা লাগিল তোমার চাই কিনে? মজা লাগিছে, লগতে সাবস্ক্রাইবও করে দিব।